প্রতিবাদত উত্তাল ইসরায়েল হামাসৰ পৰা ইসরায়েলিক ৰক্ষাত ব্যৰ্থ হৈছে নেতান্যাহু বেঞ্জামিন নেতান্যাহুৰ পৰা পৰিত্ৰাণ লাগে ইসরায়েলৰ জনতাক হামাস আৰু ইসরায়েলৰ যুদ্ধই অতিক্ৰম কৰিলে ছটাকৈ মাহ 2023 চনৰ 7 অক্টোবৰত হামাসে ইসরায়েলক আক্ৰমণ কৰাৰ পিছতে প্ৰত্যুত্তৰত ইসরায়েলে গাজাত হামাসৰ বিৰুদ্ধে আৰম্ভ কৰিছিল অভিযান উল্লেখ্যছে 7 অক্টোবৰত হামাসৰ আক্ৰমণত প্ৰায় 12,000 ইসরায়েলী লোক নিহত হোৱাৰ বিপৰীতে বিগত 6টা মাহত ইসরায়েলৰ আক্ৰমণত গাজাত নিহত হৈছে প্ৰায় 33,000ৰো অধিক লোক লগতে আহত হৈছে প্ৰায় 75,000 পেলেস্তাইনী লোক উল্লেখ্যছে ইসরায়েলৰ আক্ৰমণত গাজাত কেৱল সাধাৰণ লোকে মৃত্যুমুখত পৰিছে এনে নহয় গাজাত মৃত্যুক সাৱতিছে প্ৰায় 170জন ৰাষ্ট্ৰসংঘৰ কৰ্মীয়ে ইসরায়েলৰ আক্ৰমণত গাজাত 90জনৰো অধিক সংবাদকৰ্মীয়ে জীৱন ত্যাগ কৰিছে ইসরায়েলৰ আক্ৰমণৰ পিছতে গাজাত দেখা দিছে তীব্ৰ খাদ্য আৰু মানৱীয় সংকট ইয়াকে লৈ সমগ্ৰ বিশ্বজুৰি নিন্দিত হৈছে ইসরায়েলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতান্যাহু কিন্তু এই সকলোবোৰৰ মাজত শেহতীয়াকৈ নিজ দেশ ইসরায়েলতে তীব্ৰ প্ৰতিবাদৰ সন্মুখীন হৈছে বেঞ্জামিন নেতান্যাহু নেতান্যাহুৰ পদত্যাগৰ দাবীৰে ইসরায়েলৰ ৰাজধানী তেল আলিফৰ ৰাজপথ উত্তাল কৰি তুলিছে লাখ লাখ লোকে শেহতীয়াকৈ ইসরায়েলী প্ৰতিৰক্ষা বাহিনীয়ে গাজাত উদ্ধাৰ কৰিছিল এজন ইসরায়েলী লোকৰ মৃতদেহ IDF-এ মৃতদেহ উদ্ধাৰ কৰা এলাক কাজিৰ নামৰ লোকজন বন্দী হৈ আছিল হামাছৰ কবলত উল্লেখ্য যে 7 অক্টোবৰত হামাছে ইসরায়েলত আক্ৰমণ কৰি বিদেশীসহ 253জন লোকক বন্দী কৰি লৈছিল ইয়াৰে মাজৰ এজন এলাক কাজিৰ পৰৱৰ্তী সময়ত হামাছৰ বিৰুদ্ধে অভিযান চলোৱাৰ সমান্তৰালভাৱে বন্দী হৈ থকা লোকক উদ্ধাৰৰ বাবেও ইসরায়েলে অব্যাহত ৰাখিছিল অভিযান মাজতে হোৱা যুদ্ধবিৰতিৰ সময়ছোৱাত কেইবাজনো বন্দীক হামাছৰ কবলৰ পৰা উদ্ধাৰ কৰিবলৈ সক্ষম হৈছিল যদিও ছমাহ পিছতো আজিও হামাছৰ কবলত আছে ইসরায়েলৰ প্ৰায় 130জন বন্দী তথ্য অনুসৰি হামাছৰ হাতত এতিয়াও বন্দী হৈ থকা 130জন ইসরায়েলী লোক সন্দৰ্ভত কোনো তথ্য নাই ইসরায়েলৰ হাতত 130জনৰ ইতিমধ্যে 34জনৰ মৃত্যু হোৱা বুলি অনুমান কৰা হৈছে আৰু ইসরায়েলী প্ৰতিৰক্ষা বাহিনীয়ে উদ্ধাৰ কৰিছে 12টা মৃতদেহ IDF-এ শেহতীয়াকৈ উদ্ধাৰ কৰিছিল এলাক কাজিৰ মৃতদেহ এলাক কাজিৰ মৃতদেহ উদ্ধাৰৰ পিছতে এক প্ৰকাৰ উত্তাল হৈ পৰিছিল তেল আভিভ লাখ লাখ জনতাই নিৰ্বাচন অনুষ্ঠিত কৰাৰ দাবীত আৰু এলাক আমাক ক্ষমা কৰিব শীৰ্ষক পোষ্টাৰ লৈ ওলাই আহে ৰাজপথলৈ হামাছৰ কবলৰ পৰা ইসরায়েলী বন্দীক উদ্ধাৰত ব্যৰ্থ হোৱাৰ দাবীৰে নেতান্যাহুৰ পদত্যাগৰ দাবী কৰে প্ৰতিবাদকাৰীয়ে তথ্য অনুসৰি ৰাজধানী তেল আভিভত প্ৰায় লক্ষাধিক লোকে প্ৰতিবাদ সাব্যস্ত কৰাৰ বিপৰীতে দেশৰ অন্য প্ৰান্তত সমবেত হৈছিল প্ৰায় 45,000 লোক অৱশ্যে পৰৱৰ্তী সময়ত শক্তি প্ৰয়োগেৰে প্ৰতিবাদী জনতাক ছত্ৰভংগ দিয়ে প্ৰশাসনে এনেকৈয়ে দেশৰ ভিতৰতে প্ৰবল প্ৰতিবাদৰ সন্মুখীন হৈছে বেঞ্জামিন নেতান্যাহু নেতান্যাহুৰ পৰা পৰিত্ৰাণ বিচাৰি পথলৈ ওলাই আহিছে হাজাৰ হাজাৰ লোক